তিনিচুকীয়াত স্বৰ্গীয় শংকৰ কিষাণ সোঁৱৰণী দিবানক্ষ প্ৰাইজমানি ক্ৰিকেট প্ৰতিযোগিতাৰ চূড়ান্ত খেলৰ সফল সমাপ্তি। কল্যাণ ইলেভেন তিনিচুকীয়া চূড়ান্ত বিজয়ী। তিনিচুকীয়াৰ জনপ্ৰিয় বিধায়ক সঞ্জয় কিষাণ আৰু ভাৰতীয় জনতা যুৱ মৰ্চা তিনিচুকীয়া জিলা সমিতিৰ উদ্যোগত তথা সমূহ তিনিচুকীয়াবাসী ৰাইজৰ সহযোগত তিনিচুকীয়াৰ বৰগুৰিস্থিত ITI খেলপথাৰত সাংস্কৃতিক কৰ্মী স্বৰ্গীয় শংকৰ কিষাণৰ সোঁৱৰণী দিবানক্ষ প্ৰাইজমানি ক্ৰিকেট প্ৰতিযোগিতা চূড়ান্ত খেলখনি দেওবাৰে সন্ধিয়া অনুষ্ঠিত হয়। কল্যাণ ইলেভেন বনাম ডাইনামিক ডিব্ৰুগড়ৰ মাজত অনুষ্ঠিত হৈছিল এই খেলখনি। মুঠ 8 অভাৰ খেলত ডাইনামিক ডিব্ৰুগড়ে প্ৰথম বেটিং কৰি 46 ৰাণ কৰিবলৈ সক্ষম হয়। উক্ত চূড়ান্ত প্ৰতিযোগিতাত কল্যাণ ইলেভেন তিনিচুকীয়াই ডাইনামিক ডিব্ৰুগড়ক মাত্ৰ 4 অভাৰত খেলখনিত বিজয়ী হ'বলৈ সক্ষম হয়। এই ফাইনেল প্ৰতিযোগিতাৰ মেন অফ দ্য মেটচ কল্যাণ ইলেভেন তিনিচুকীয়াৰ দীপক লিম্বুৱে পাবলৈ সক্ষম হয়। এই চূড়ান্ত ক্ৰিকেট প্ৰতিযোগিতাত তিনিচুকীয়াৰ নৱপ্ৰজন্মৰ সুগায়িকা নিহাৰিকা দত্তই গীত পৰিৱেশন কৰাৰ লগতে বিভিন্ন শিল্পীয়ে সাংস্কৃতিক অনুষ্ঠানত নৃত্য পৰিৱেশন কৰে। এই দিবানক্ষ ক্ৰিকেট প্ৰতিযোগিতাৰ সফল সমাপ্তিৰ বাবে কেবিনেট মন্ত্ৰী সঞ্জয় কিষাণে ভাৰতীয় জনতা যুৱ মৰ্চা সমূহ বিষয়ববীয়াৰ লগতে উপস্থিত ৰাইজক আন্তৰিক ধন্যবাদ জ্ঞাপন কৰে। পরিবেশ আমি আজি ইয়াতে পাবর কারণে সক্ষম হয়েছো। আমি যদি আশা করছিল তাতক এটা ভাল পরিবেশ আমি পাইছো। আজি যিমান কেদিন খেল হয়েছে সকলবিলাক খেলতে রাইজর যথেষ্ট সঁহারি যথেষ্ট আশীর্বাদ আমি পাবর কারণে সক্ষম হয়েছো। আর আজি যেহেতু আজি ফাইনেল আর এই ফাইনেলের এই খেলছোয়াটো আমি দেখি সর্বসুন্দর হয়েছে। এখন ফাইনেল খেল মই পুনর্বার ভারতীয় জনতা যুব মোর্চার তিনিচুকীয়া জিলা সমিতির সভাপতির লগতে সকল কার্যকর্তাক অন্তরহত ধন্যবাদ জ্ঞাপন করছি। আর যেহেতু সৎ প্রচেষ্টার মোর স্বর্গীয় দাদা শঙ্কর কিষাণের স্মৃতি উজাগর করবর কারণে এই খেলখন আয়োজন করেছিল। আর মই আশা করছো যে যখন খেলোয়ে এই খেলখনের জড়িয়ে প্রতিভা বিকাশ করবর কারণে প্রয়াস করলে আর নিশ্চিতভাবে আগন্তুক দিনত এইখন খেলের জড়িয়ে আমি খুব সম্ভাবনাপূর্ণ খেল আমি খেলোয়ে আমি পাবর কারণে সক্ষম হম। যখন খেলোয়ে অসমের সুনাম কড়িয়াই আনবর কারণে সক্ষম হম, যখন খেলোয়ে ভারতবর্ষের সুনাম কড়িয়াই আনবলে সক্ষম হম, আর হয়তো নিজের খেলের জড়িয়ে বিশ্ব জয় করবর কারণেও সক্ষম হব। খেল সদায় বিভিন্ন জাতি জনগোষ্ঠী বিভিন্ন ধর্মের লোকের মাজত সমন্বয়ের এনাজরিদার অধীন শক্তিশালী করে আর তাকে প্রয়াগ করা হয়েছিল। আর দেখিছো যে ইমান সর্বসুন্দর সমাজ এখন ইয়াতে প্রতিষ্ঠা লাভ করেছে। আর নিশ্চিতভাবে আগন্তুক দিনত আমি এইখন সমাজের জড়িয়ে সর্বাঙ্গীন উন্নতির কারণে আমি একেলগতে অগ্রসর হবর কারণে আমি সক্ষম হম। আর আজি এই ফাইনাল খেল যাতে অতি সুন্দরভাবে শৃঙ্খলাবদ্ধভাবে সমাপ্তি ঘটে তার কারণে মই সকলকে আহ্বান জানাইছো। আর এইখন খেলের বাবে ভারতীয় জনতা পার্টি যুব মোর্চার লগতে বিভিন্ন যুবক বিভিন্ন আমার সমাজকর্মী বিভিন্ন আমার আদর্শবান ব্যক্তিয়ে আমাক ইয়াতে সহযোগিতা করেছিল তেখেতসকলকে মই অন্তরহৈতে ধন্যবাদ জানাইছো। আর মই আমার পরিয়ালটোর হৈ পেলাই সকলকে অন্তরহৈতে ধন্যবাদ জানাইছো। মই সাংবাদিক বন্ধু সকলকে অশেষ ধন্যবাদ জানাইছো যে আজি কেবাদিনো খেলত আপোনালোকে আমাক সহযোগিতা করেছে, আপোনালোকে প্রচার চলাইছে আর আজি গোটেই অসমে এই খেলর বিষয়ে আজি জানিব পাৰিছে। তো গতি মই আপোনালোকক অন্তরহৈতে ধন্যবাদ জ্ঞাপন করছো। থ্যাংক ইউ। আজি পরিয়াত শঙ্কর কিষাণর সোঁৱৰণত ইতিমধ্যে টেনিছ বল খেলৰ আয়োজন কৰা হৈছে ITI খেলপথাৰত। আৰু আজি আমি উপস্থিত আছো। 28 তাৰিখৰ পৰা খেল আৰম্ভ হৈছে আৰু কিছু সময়ৰ পিছতে ফাইনেল খেলখন অনুষ্ঠিত হ'ব। আৰু শংকৰ কিষাণ হয়তো অসমৰ মানুহ হয়তো গম নাপাব পাৰে, চাহ জনগোষ্ঠীৰ মানুহে তেওঁক ভালকৈ জানে। কাৰণ যেতিয়া তেওঁ চাকৰি কৰিছিল সেই সূত্ৰে আমি তেওঁক ভাল পিছতি পাইছিলোঁ। পিছত তেওঁ অসমৰ চাহ জনগোষ্ঠীৰ কলা কৃষ্টিৰ বিকাশৰ কাৰণে তেখেতসকলে যথেষ্ট কাম কৰিছিল। সেই সময়ত অৰ্জুন চাহুৱেই হওক, শংকৰ কিষাণেই হওক, দুলাল মানকী, ৰাম চাচনি, সেইসকল ব্যক্তিৰ ভিতৰত এজন নাম জ্বলা ব্যক্তি আছিল শংকৰ কিষাণ। আৰু শংকৰ কিষাণ আপোনালোক নিশ্চয় গম পাইছে
তেওঁ অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী সঞ্জয় কিষাণৰ তেওঁ দাদা আছিল আৰু তেওঁ আমি বিভিন্ন যেতিয়া প্ৰগ্ৰামবিলাক হৈছিল সেই সময়ত তেতিয়া আমি তেওঁক গীত পৰিৱেশন কৰিবৰ কাৰণে তেওঁক মাতিছিলোঁ কাৰণ সেই সময়ত চাহ জনগোষ্ঠীৰ এজন জনপ্ৰিয় এজন গায়ক হিচাপে তেওঁ সেই সময়ত প্ৰতিষ্ঠা লাভ কৰিবলৈ সক্ষম হৈছিল শংকৰ কিষাণ ডাঙৰীয়াই আৰু নিশ্চয় ক'লোঁ কিছু সময়ৰ আগতে তেওঁৰ ভাতৃ সঞ্জয় কিষাণ ডাঙৰীয়াই তেওঁৰ এটা গীত ইতিমধ্যে গাইছিল আছাম কে কাজা সোনা চুপাৰ হিট হৈছিল গান আৰু আজি সঞ্জয় কিষাণ ডাঙৰীয়াই তেওঁৰ সোঁৱৰণত ইতিমধ্যে খেলৰ আয়োজন কৰিছে আৰু আমি উপস্থিত আছোঁ আৰু 28 তাৰিখৰ পৰা খেল আয়োজন কৰা হৈছে আৰু আজি ফাইনেল আছে আৰু নিশ্চয় খুব সুন্দৰভাৱে এই আয়োজন কৰাৰ কাৰণে মই বিশেষভাৱে সঞ্জয় কিষাণ ডাঙৰীয়াক ফোন কৰি বহুত বহুত ধন্যবাদ জনাইছোঁ। হয়, আমি যোৱা 28 তাৰিখৰ পৰা লেট শংকৰ কিষাণ মেমৰিয়েল ডে নাইট টেনিছ বল কম্পিটিশ্যনখন আমি আৰম্ভ কৰিছিলোঁ। এই টুৰ্ণামেণ্টৰ আৰম্ভণি দিনৰ পৰাই আমি ৰাইজৰ যি বিপুল সঁহাৰি পাইছোঁ, ৰাইজৰ যি উপস্থিতি, আমি অতিকৈ উৎসাহিত হৈছোঁ আৰু আজি অন্তিমখন মেচৰ কাৰণে আমি অপেক্ষাত আছোঁ আৰু আজি আমাৰ এই খেলখনত খেল উপভোগ কৰিবলৈ আমাৰ ৰাজ্যসভা সাংসদ ৰামেশ্বৰ তেলী ডাঙৰীয়া আৰু অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী সঞ্জয় কিষাণ ডাঙৰীয়া উপস্থিত আছে আৰু আপোনালোকৰ মাধ্যমেৰে আমি সমূহ তিনিচুকীয়া বাকী ৰাইজক আমি ধন্যবাদ জনাইছোঁ যে ইমান সুন্দৰ সঁহাৰি আৰু আমি আশা কৰোঁ এখন খুব উত্তেজনাময় মেচ আমি দেখিবলৈ পাম আৰু আশা কৰোঁ এই টুৰ্ণামেণ্ট খুব সফল ৰূপত সমাপ্ত হ'ব বুলি। শংকৰ কিষাণ হোৱালি টেনিছ বল ক্ৰিকেট প্ৰতিযোগিতা আজি আৰু মই এই উপস্থিত থাকি আনন্দিত হৈছো যে ভাৰতীয় জনতা যুৱ মৰ্চা তিনিচুকীয়া জিলা আৰু অসম চৰকাৰৰ উদ্যোগ গ্ৰহণ কৰি প্ৰতিযোগিতাখন অনুষ্ঠিত কৰিলে ক্ৰীড়া পৰিৱেশৰ গতিকে মই তেখেতসকলকো ধন্যবাদ আৰু যিবিলাক দলে ইয়াতে প্ৰায় দুকুৰিতকৈ অধিক দলে ইয়াতে অংশগ্ৰহণ কৰিলে সেই দলবিলাকলৈ মই ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছো যে তেওঁলোকে আহি আমি গম পাইছিলো।